আজি আপোনালোকৰ লগত এটা পুৰণা ভিডিঅ' শ্বেয়াৰ কৰি আছোঁ। এইটো তেতিয়াৰ হয় যেতিয়া মই মোৰ মাৰ ঘৰলৈ গৈছিলোঁ আৰু আমি ফুৰিব গৈছিলোঁ উৰ্পদ বিলত আৰু জেগাটো বহুতেই ধুনীয়া আৰু ডাঙৰ আছিলে। মোৰ তাত নাওত উঠি পদুম ফুলৰ ওচৰত ফটো উঠিব বহুতে মন আছিলে, কিন্তু যিহে বৰষুণ দিলে বৰষুণৰ কাৰণে আমি নাওত উঠিব নোৱাৰিলোঁ আৰু বহুত মানুহ লাইনত আছিলে। সেইটো কাৰণে আমি বেছি বৰষুণ দিয়াৰ কাৰণে তাৰ পৰা ঘূৰি আহিলোঁ। ঘূৰি আহোঁতে ৰাস্তাতে ৰাংচাপাৰাত সোমালোঁ, যিটো অসমৰ ক্লিনেষ্ট ভিলেজ বুলি কোৱা হয়। যিহেতু বৰষুণ পৰি আছিলে সেইকাৰণে জেগাবিলাক সেমেকা হৈ আছিলে, কিন্তু তথাপিও বহুতেই চাফা আছিলে। চাৰিওফালে ধুনীয়াকৈ চাফা কৰি থৈ দিয়া আছে আৰু আমিও তাতে অলপ টাইম স্পেণ্ড কৰিলোঁ আৰু চাৰিওফালে ডাঙৰ ডাঙৰ বাঁহৰ গছ আছে আৰু ধুনীয়াকৈ ডেক'ৰেশ্যন কৰা হৈ আছে। মানুহ ইমান নাছিলে কাৰণ বৰষুণৰ বতৰ, কিন্তু জেগাটো বহুত ধুনীয়া আছিলে। আমিও অলপ টাইম তাতে এক্সপ্ল'ৰ কৰিলোঁ। তাৰপিছতে বৰষুণৰ কাৰণে আমি তাতেই ওচৰতে এখন দোকানতে চাহ খালোঁ। তাৰপিছতে আমি ঘৰলৈ ৰিটাৰ্ণ হ'লোঁ।